কবি পাটগিৰি আৰু বি এম প্ৰেজেঞ্চ বিউটি পাৰ্লাৰ ষ্টুডেজি মই আচলতে মোৰ ছেকেণ্ড টাইম বুলি ক'ব লাগিব মই আহিয়ে ছেকেণ্ড টাইম ইয়াত আহিছোঁ আৰু আচলতে খুব ভাল লাগিছে এনেকুৱা পৰিৱেশ আফটাৰ ক'ভিড নাইণ্টিনৰ পিছত মানুহ এনেকুৱা ধৰণৰ প্ৰগ্ৰেম কিছুমান হৈছে আৰু মানুহ ব্যস্ত হৈ পৰিছে সেইটো এটা ভাল কথা আৰু এনেকুৱা ধৰণৰ অনুষ্ঠানে আমাৰ উঠি অহা প্ৰজন্ম উঠি পথ মডেলৰ ক্ষেত্ৰত বা টেড উইথ কিরণ ফাউন্ডেশন আর আসল বহু এনেকুৱা পিছন অনুষ্ঠানবোৰ হবলৈ লৈছে খুব সুখী যেহেতু মো এজ এ গেস্ট আৰু ভাল লাগিছে যে মানুহৰ ভিৰ আছে ইয়াতে বহুত আছে গতি ইমান উৎসাহ দেখি ভাল লাগিছে আর ভাল লাগিলে ইয়াতে বিভিন্ন ধৰণৰ ডিজাইনারের বিভিন্ন ধৰণৰ কনসেপ্ট লৈ শ্বটো হৈছে স্পেচিয়েলি মোৰ মানে খুব ভাল লাগিলে যিবিলাক আমাৰ পেলনীয়া বস্তু সেইবিলাকৰেও আমি যে ড্ৰেছেছ হ'ব পাৰে সেইটো বস্তু দেখিলোঁ আজি আৰু তেওঁলোকৰ যিখিনি পাৰ্টিচিপেণ্টছ আছে তেওঁলোক যথেষ্ট আগ্ৰহী মই ভাবোঁ এনেকুৱা অনুষ্ঠানবোৰ হ'ব লাগে যিহেতু এটা এটা আমাক স্টেজ এটা লাগে আমার যু প্লেটফর্ম এটা লাগে আর এটা প্লেটফর্মপা আমি বহু দূরল আগবাড়ি যাব পারে এনেকা একটা প্লেটফর্ম বাবে মই বি বিএম স্ক্রয়ার প্রডাকশনক ধন্যবাদ জ্ঞাপন করেছি উজনি নামনি গোটে আহিছে আর পার্টিপেট এটিলকে আশ আশিজন হয়েছে তার ডিজাইনার সিকুয়েস বিশ বিশগ আছে আর ক্রিয়েটি বিশগ ভিতর ক্রিয়েটিভ সিকুয়েসত আমার বিভিন্ন ধরনের ওয়েস্ট মেটেপরা বনায় এক একমি একমিৰ ফাউণ্ডাৰ হ'ল দীপজ্যোতি তালুকদাৰ তেওঁ নলবাৰীৰ পৰা আমি ইনভাইট কৰিছোঁ ইয়াতে আমাক শ্ব'কেছ কৰিবৰ কাৰণে আৰু খুব ধুনীয়া তেওঁ ৱেষ্ট মেটেৰিয়েলৰ পৰা বস্তুবিলাক বনাই পেলাই ইয়াতে শ্ব' কেছ কৰিছে আমাৰ মডেলে আৰু পোন্ধৰটা আমাৰ ডিজাইনাৰ ছিকুৱেঞ্চ আছিলে আৰু ইয়াত ডিজাইনাৰ ঢেৰ ডিজাইনাৰ আহিছে আঠগৰাকী ডিজাইনাৰ আছে জুৱেলাৰী ডিজাইনাৰ আছে দুগৰাকী আৰু লগতে আমাৰ পাৰ্ফৰ্মে পাৰ্ফৰ্মাৰ আছে গেষ্ট পাৰ্ফৰ্মাৰ বি পাল্কী তেওঁ অলপ তেওঁ হেৰি তেওঁ কথক ডান্সাৰ তেওঁ পাৰ্ফৰ্মেঞ্চ কৰিলে তাৰে পিছত আমাৰ ভাৰতনাট্যম মমিতা মমিতাই কৰিলে আৰু লগতে আমাৰ চান্নিকা তেওঁ ৰেকৰ্ড হোল্ডাৰ হয় গিনিজ বুক অফ ৰেকৰ্ড হোল্ডাৰ হয় পয়েম ৰাইটাৰ তেওঁ ডক্টৰ কৰবি হাজৰিকাৰ ছোৱালী আৰু খুব সৰু ছোৱালী কিন্তু খুব ধুনীয়া আমাৰ মানে গেষ্ট পাৰ্ফৰ্মাৰ আছিল সত্ৰিয়ন আছে এতিয়া আমি স্পচাৰ আমি ধেৰ পাইছোঁ আৰু আমাৰ বহুত ভাল লাগিছে শাৰদা হাজৰিকা মোৰ লগত আছে তাই ৰিনাউন ছিংগাৰ তাইৰো পাৰ্ফৰ্মেঞ্চ এটা আছে আৰু আজি মোৰ ইয়াতে ট্ৰিজাৰ এটা ৰিলিজ হৈছে আপকামিং চিনেমা নাট ৰমিঅ' বাই ৰাজ চাংমা য'ত মই ডিজাই এজ আ ডিজাইনাৰ মুভিখনত মই ডিজাইনাৰ হিচাপে আছোঁ ফেশ্বন ডিজাইনাৰ হিচাপে আছোঁ আৰু ছেকেণ্ড আমাৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত আকৌ চিনেমা এখন ষ্টাৰ্ট হ'ব তাতেও মই ডিজাইনাৰ হিচাপে আছোঁ আর খুবই ভাল লাগিছে আহিছে আছে ঢের ঢের সেলিব্রিটি গেস্ট আহিছে স্পেশাল গেস্ট মাতা হয়েছে আর আমার উইনারবিল আজি এলাকা উইনার ডিক্লেয়ার হওয়া নাই ফার্স্ট রাউন্ড কমপ্লিট হল আমার মিস রাউন্ড মিসেস রাউন্ড তিন ৰাউণ্ড কিটসর দুটা ৰাউণ্ড এ গ্রুপ বি গ্রুপ আছে মাস্টার কিটস আছে মিস্টার ৰাউণ্ড আছে আর এটা ফার্স্ট সিকুয়েস আমার শেষ হল আর টপ ফাইভ এতিয়া চিলেকশ্যন হ'ব এই টপ ফাইভ টু ৱেষ্টাৰ্ণ ৰাউণ্ড হ'ব আৰু সিহঁতেও বহুত ধৰণৰ আমি সুবিধা দিম আমি এটা প্লেটফৰ্ম দিছোঁ চবকে আৰু এতিয়ালৈকে আমি আমি আশাবাদী যে মই ছেকেণ্ড থাৰ্ড ছিজনটো খুব গ্ৰেণ্ড কৰিব পাৰোঁ ফাৰ্ষ্ট ছিজন মোৰ খুব ধুনীয়া হৈছিল আজি মোৰ ছেকেণ্ড ছিজন যথেষ্ট কষ্ট কৰিছোঁ ভাল পাইছে দৰ্শকে ভাল পোৱা বুলি মই ইতিমধ্যে গম পাইছোঁ আৰু মই সুখী যে বস্তুখিনি খুব ধুনীয়াকৈ পৰিপাটিকৈ হৈছে আৰু এতিয়াও চলি আছে আমাৰ টপ ফাইভ টু মানে এই যে নিজের পটেন্সিয়াল বহুতর নিজের নিজের প্রতিভা থাকে আর আমি এইখন মঞ্চ সেই কারণেই দিছো প্লেটফর্ম এখন দিছো যাতে নিজৰ নিজের ইয়াতে দেখাব পাৰে ইয়ারপা আমি আমি বহুত যা উইনার আছে ফার্স্ট রনার আপ আছে সেকেন্ড রানার্স আপ আছে গ্র্যান্ড এম্বেসেডারর টাইটেলও আছে আমার এই গোটেখিন প্লাস আমি পার্টিসিপেটখিক মানে যিমান আমাৰ প্টিসিপেট আছে সবকে আমি এটা ফ্রেম সার্টিফিকেট কেট বা সাকসেস ওয়ালা গিফট হাম্পার টিনি সারিটা গিফট দিয়া হইছে রাজু রিয়াজৰ পৰা দিয়া হৈছে সাবটাইটেল আৰু আমি উইনার বিলাক আমি মুভি এখনতো চান্স দিম আৰু আমাৰ মানে রাজু রিয়াজৰ পৰা গিফট হাম্পাৰ হি তেতি সিলেক্ট